আজি দশমী আৰু দশমীৰ সকলোকে শুভকামনা জনাইছো। আৰু এতিয়া আমাৰ ভাষণ আৰম্ভ হৈ আছে। আমাৰ ৰঙাপৰাত কেনেকৈনো ভাষণ হয় তাকে আপোনালোকক অলপমান দেখুৱাম। আমাৰ ঘৰৰ ওচৰতে হয়। আহকচোন মোৰ লগতে আপোনালোকেও এই ৰঙাপৰাৰ দুৰ্গা পূজাৰ ভাষণ কেনেকৈ হয় চাওক। আৰু এয়া মোৰ লগত ওলাইছে ডাঙৰ ছোৱালী আৰু এয়া পিয়াই বায়েকৰ চোলাত এয়া চুমকিবিলাক টানি আছে বাহিৰত। আৰু এতিয়া তলা মাৰি ওলাই যাম। আৰু প্ৰথমতে আপোনালোকক দেখুৱাই ল'ম আমাৰ ঘৰৰ ওচৰতে য'ত ভাষণ হয় ৰেলৰ পুখুৰী, এইটো ইয়াতে ভাষণ হয়। আগতে কেম্পাছটো এনেদৰে নেটৰে এনেকৈ বন্ধ কৰি দিয়া নাছিলে, মুকলি আছিলে। তেতিয়া ভাষণ চাবলৈ বেছি সুবিধাজনক হৈছিলে। কিন্তু এইবাৰ পাৰ্ক বনালে ইয়াত এখন, সেইকাৰণে পাৰ্ক বনোৱাৰ কাৰণে এনেদৰে চাৰিওফালে নেটৰে চাৰিওফালে বন্ধ কৰি দিছে। তাৰপিছত সেইকাৰণে ভাষণ নহ'ব বুলিও প্ৰথম গম পাইছিলোঁ। পেপাৰতো দিছিলে কিন্তু গুৱাহাটীৰ পৰা পাৰ্মিশ্যন আনিলে, তাৰপিছত পাৰ্মিশ্যন অনাৰ পিছত ভাষণ এতিয়া ইয়াতে হ'ব, কিন্তু মানুহহে সোমাব নোৱাৰিব, বাহিৰৰ পৰা চাব লাগিব। সকলো ভক্তবিলাক আহিছে আৰু ভাষণ চাবলৈ, কিন্তু এতিয়ালৈকে ভাষণ হোৱা নাই। আজি দশমীৰ দিনা গোসাঁই বিসৰ্জন হয়। বিসৰ্জন হোৱাৰ পিছত বঙালী সম্প্ৰদায়ৰ কিছুমান নীতি নিয়ম আছে, সেই নীতি নিয়মখিনি মই ভিডিঅ' কৰি ৰাখিছিলোঁ, সেইখিনিকে আপোনালোকক প্ৰথমে দেখুৱাই লওঁ। এয়া গোসাঁই বিসৰ্জন দিয়ে। বিসৰ্জন দিওঁতে আইনাত গোসাঁই প্ৰতিবিম্বটো পেলাই গা ধুৱাই, গা ধুৱাই পেলাই বিভিন্ন মন্ত্ৰৰে বিসৰ্জন কৰে। য'তে পূজা হয় ত'তে কৰে, অকল বঙালী সম্প্ৰদায় বুলিয়েই নহয়, দুৰ্গা পূজা হয় ত'তে কৰে। তাৰপিছত যিসকল বঙালী মহিলা, সেইসকলে বেংগলী মহিলা, তেওঁলোক সকলোৱে ফুল চিন্তা বুলি যাক কয়, তেওঁলোকে প্ৰসাধন কৰি পেলাই ধুনীয়াকৈ সধৱা বিহলা মহিলাসকল পূজা মণ্ডপলৈ আহে। আৰু এনেদৰে গোসাঁই নমাই দিয়াৰ পিছত প্ৰথমতে দুৰ্গা মাৰ দুখন পাণ লয় দুহাতত, আৰু দুৰ্গা মাৰ গালত প্ৰথম সেন্দুৰ দিয়ে, তাৰপিছত শিৰত সেন্দুৰ দিয়ে, ফোট দিয়ে, তাৰপিছত মাৰ ভৰিত সেৱা চুই পেলাই সেৱা জনায় তেখেতৰ, যাতে স্বামী আৰু বৃদ্ধি হয়, বেমাৰ আজাৰৰ পৰা মুক্ত ৰাখে, আৰু লগতে উৰুলি দিয়ে। আৰু তাৰপিছত ইগৰাকীয়ে সিগৰাকীয়ে সেন্দুৰ দিয়ে, ফোট দিয়ে, আৰু ফোট দি পেলাই মিঠাই খুৱাই দিয়ে। মিঠাই খুৱাই এটা আনন্দমুখৰ পৰিৱেশৰ হয়, উৰুলি দিয়ে, আৰু ইজনে সিজনে মৰম চেনেহ এনেকৈ বিতৰণ কৰি পেলাই এটা ধুনীয়া অনুষ্ঠান হয়। আৰু সকলোৱে এনেদৰে ধুনীয়াকৈ সুসজ্জিত হৈ মানে ফুলৰ চিংগাৰ বুলি খাৰুৰ পৰা ধৰি সেন্দুৰৰ পৰা ধৰি কাপোৰৰ পৰা ধৰি ধুনীয়া প্ৰসাধনৰে এনেকৈ তেওঁলোকে এই নীতি নিয়মখিনি কৰি মাক বিদায় দিয়ে। তাৰপিছত ভাষণ হয়। আৰু এয়া টাউনত আবেলি যি ভাষণৰ অনুষ্ঠান হৈছিল সেইখিনি অকণমান ভিডিঅ' কৰি ৰাখিছিলোঁ। এয়া ৰাম লক্ষ্মণ সীতা, আৰু এইফালে যি বিজয়া দশমীত এটা কিছুমান জেগাত অনুষ্ঠান কৰে যিটো ৰাৱণক বধ কৰা, সেইখিনি ৰাম লক্ষ্মণ সীতা আৰু যিজন অসুৰ বনাইছে দশানন, তেওঁ এনেকৈ খেৰৰে তেনেকৈ মূৰ্তি এনেকৈ বনাইছে। সেইটো এয়া কৰিবলৈ বিজয়া দশমী যিটো কোনো কোনো জেগাত পৰে সেইটো কৰিবলৈ এইটো নি আছে। এইটো দশভূজাৰ যিটো ৰাৱণৰ অৱতাৰ, সেইটো ৰাৱণ বধ কৰে নি পেলাই, আৰু যাতে সকলো আজিৰ পৰা দূৰ হয়, সুখীয়া প্ৰীতি দূৰ হয়, শুভ হয় সেইটো। আৰু এয়া টাউনৰ ভাষণৰ অলপমান দূৰৰ পৰাই এয়া ভিডিঅ' কৰি ৰাখিছিলোঁ। চাওকচোন কেনেদৰে ঠাকুৰ খেলি কেনেদৰে দুৰ্গা মাক ভাষণ কৰিবলৈ সকলোবিলাক ওলাই আহিছে। প্ৰতিখন মণ্ডপৰ গোসাঁইৰ লগত এনেদৰে মানুহ ৰঙাপাৰাত বহুত পূজা হয়। কমেও 37-38খনমান হয়, আৰু কোনো কোনো বছৰ 40খনো পাৰ হয়। এই 40খন ভাষণৰ প্ৰায় 35খনমান এই ৰেলৰ পুখুৰীটোৱে ভাষণ কৰে। এয়া সন্ধিয়া হৈ গ'ল, আৰু সন্ধিয়া কেনেদৰে নাচি নাচি মা দুৰ্গা বিসৰ্জন দিবলৈ কেনেদৰে সকলোবিলাক ওলাই আহিছে, ল'ৰা ছোৱালী বয়সস্থ পৰা সকলোখিনি, বহুত হুলস্থুল, বহুত গান বাজ নাই, ল' মিউজিক, সেইটো মই আপোনালোকক সেই মিউজিকখিনি শুনাবহে পৰা নাই। আৰু এনেকুৱা এটা পৰিৱেশৰ হয় আমি ঘৰত থাকিয়ে চাব পৰা, বহুত ধুনীয়া। আৰু এই প্ৰতিখন গাড়ীৰ লগতে প্ৰতিখন মণ্ডপৰ যিসকল যুৱক যুৱতী সেই সকলোখিনি আহিছে, কোনোৱে নাচিছে, কোনোৱে উলি দিছে, কোনোৱে আৰতি নিচিনা কৰিছে, তেনেদৰে
বজাই আমাৰ ধুনীয়া ধুনীয়া গানসমূহ লগাই পেলাই আৰু এয়া আহি পেলাই আকৌ পুখুৰী পালোহি। পুখুৰীটোত ইমানেই লাইট লগোৱা আছে যে দূৰৰ পৰা ভিডিঅ' কৰিব লগা হৈছে। ভিডিঅ' কৰিলেও ভাষণখিনি পূৰা সম্পূৰ্ণকৈ নাহে, লাইটৰহে ফ'কাচিংবিলাক আহে, সেইবাবে ভালকৈ দেখাব পৰা হোৱা নাই। এয়া সন্মুখতে এয়া ভাষণ কৰিছে আৰু আমাক সোমাবলৈও দিয়া নাই। কেইজনমান মানুহে গৈ গৈহে ভাষণ কৰিছে, আগৰ যেনেকৈ আমি সোমাইছিলোঁ তেনেকৈ সোমাব পৰা নাই। আৰু এয়া চাওক ৰাস্তাত, এয়া একেবাৰে পুখুৰীৰ ওচৰৰ ৰাস্তাটো, যিটো আমাৰ ঘৰৰ ছাইডৰ ৰাস্তাটো, সেই ৰাস্তাটোত এয়া বহাই লৈ আহি আছে। খানাৰ পৰা এক নম্বৰ, দুই নম্বৰ এনেকৈ কৰি কৰি গাড়ী নম্বৰ দিয়ে, সেইমতে প্ৰতিজন গোসাঁই ভাল পাইছে। এটা সুন্দৰ পৰিৱেশ কি বুলি ক'ম আপোনালোকক, বহুত মনটো বেয়াও লাগে যেতিয়া গধূলি আমাক ভাষণ কৰি পানীত বিদায় দিয়ে, তেতিয়া বহুত বেয়াও লাগে, কিন্তু মনটো বেয়া লাগে আৰু একেবাৰে নিজান হৈ যায়। কিন্তু এজনৰ পিছত এজন এনেদৰে প্ৰায় এঘাৰটা চাৰে এঘাৰটালৈকে আমাৰ ইয়াত ভাষণ চলি আছিলে। কিন্তু এবাৰ মই দুঃখিত যে আপোনালোকে যদি প্ৰথমবাৰ মোৰ চেনেলটো চাইছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ভিডিঅ'টো যদি ভাল লাগে পৰিয়াল আৰু বন্ধুৰ মাজত শ্বেয়াৰ কৰি দিব। বহুত ধুনীয়া এটা উৎসৱমুখৰ পৰিৱেশ হয় এই দশমীৰ দিনা। আৰু শেষত আজি বিজয়া দশমী সকলোকে শুভকামনা জনাই ভিডিঅ'টো শেষ কৰিছোঁ। থেংক ফৰ ৱাচিং মাই ভিডিঅ'।